লখিমপুৰত ছিগিল ঘন চৰাইৰ মাথাউৰি মাথাউৰি ছিগাৰ ফলত প্লাবিত হয় তেলাহী মৌজাৰ বহুকেইখন গাঁও আহিনৰ আবতৰীয়া বানে সোৱণশিৰিৰ নদীপৰীয়া ৰাইজৰ মাজত সৃষ্টি কৰে হাহাকাৰ পৰিস্থিতিৰ বানৰ কবলৰ পৰা পৰিত্ৰাণ বিচাৰি জলদেৱীক পূজা অৰ্চনা সোৱণশিৰি নদীৰ পাৰত মহিলাসকলে নাম কীৰ্তন গায় ধূপ ধূনা বন্তি জ্বলাই পূজা কৰে জলদেৱীক বানে বুঢ়াইছে জোনাই মহকুমাৰ ৰামধান দীখাৰী আৰু তেলাম গাঁও পঞ্চায়তৰ বহুকেইখন গাঁও এবুকু পানীৰ মাজতেই ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মীৰ পূজা কৰিছে বাৰাক্ৰান্ত ৰাইজে বানবিধ্বস্ত অঞ্চলটোত বিপদসংকুলভাৱে এনেদৰে চলিছে যাতায়াত ঘৰৰ ভিতৰতে একাঠু পানী বাঢ়নী পানীত বুৰ গৈছে জামুগুৰি অঞ্চলৰ ঘৰবাৰী বাটপথ চাইডে বহুত এনেকৈ ক্ষতি কৰিছে আজি ধান খেতি ভালকৈ কৰিব নোৱাৰে কিবা এটা খেতি কৰিব নোৱাৰে খোৱা বোৱা আমাৰ পানীৰ যোগান আমাক এতিয়া প্ৰব্লেম হৈ আছে টিউবেল চব ডুবিছে যিখিনি সমস্যা এতিয়া বহুত সমস্যা ক'বলৈ গ'লে গৰুৰ কাৰণে ঘাঁহৰ কাৰণে প্ৰব্লেম হৈছে ডিব্ৰুগড়ৰ মাইজানত ব্ৰহ্মপুত্ৰৰ কালৰূপ খহনীয়াত উটি গ'ল ডিব্ৰুগড়ৰ সুৰক্ষা বান্ধ চপৰে খহিছে লুইতৰ গৰা ডিব্ৰুগড় বিমানবন্দৰ AMCHলৈ ভাবুকি খহনীয়াৰ প্ৰতিৰোধৰ বাবে ওলাই আহে মাইজান আৰু গ্ৰীণউড বাগিচাৰ 5 সহস্ৰাধিক ৰাইজ আবতৰীয়া বান আৰু খহনীয়াৰ কালৰূপে আহুকলীয়া পৰিস্থিতিৰ সৃষ্টি কৰা স্বত্তেও বৰ্তমানলৈকে পৰিলক্ষিত হোৱা নাই সংশ্লিষ্ট বিভাগৰ তৎপৰতা ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ